অহিংস সংগ্রাম খন মরণ করেছিল জাতির পিতা মহাত্মা গান্ধী, নেতাজী সুভাষ চন্দ্র বসু, প্রণবলতা, কুশল কোঁৱৰ, মোলা গাভৰু, মুকুন্দ কাকতি, পিয়লি ফুকন, জীউৰাম বুঢ়িয়া বৰুৱা আদিকে ধৰি অসংখ্য আত্মত্যাগক এইসকলৰ দেশপ্ৰেম, আত্মবলিদান আৰু সাহসৰ বিনিময়ত দেশমাতৃয়ে পৰাধীনতাৰ পৰা মুক্তি পালে। এই সকলো আজিৰ এই পবিত্ৰ দিৱসৰ যথেষ্ট সশ্ৰদ্ধ প্ৰণিপাত ৰূপকোঁৱৰ জ্যোতিষকা আগৰৱালা দেৱৰ কবিতাৰে কওঁ, কনকলতাৰ তপত তেজেৰে সকল টকা মূল তিলক পহনিমান দিয়ালিছত কৰিছোঁ ৰক্তমান কৰিছোঁ অকৃষ্ণান। ভাৰতবৰ্ষ ইতিমধ্যে স্বাধীনতা 77 বছৰ অতিক্ৰম কৰিছে। সমগ্ৰ বিশ্বতে ভাৰতবৰ্ষ এখন অগ্ৰণী প্ৰগতিশীল গণতন্ত্ৰৰূপে স্বীকৃত হৈছে। উন্নয়নশীল বহু ৰাষ্ট্ৰৰ বাবে আজি ভাৰতবৰ্ষ এখন প্ৰেৰণাৰ প্ৰতীক। ভাৰতবৰ্ষৰ পূব দিশৰ সূৰ্য উঠা দেশ, অসমৰ শ্যামলী বিভিন্ন ক্ষেত্ৰত নিৰন্তৰ গতিৰ পথত অগ্ৰসৰ হৈছে। প্ৰগতিৰ এই অপ্ৰতিৰোধ ধাৰাৰে ঐতিহাসিক চৰাইদেউ জিলাখনে ৰাইজৰ অন্য জিলাৰ সৈতে আগবাঢ়ি গৈছে। চৰাইদেউ ৰাইজ সকলো উৎকণ্ঠাৰ অন্ত পেলাই যোৱা 26 জুলাই তাৰিখে ইউনেস্কোৰ চৰাইদেউ মৈদামক ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা প্ৰদান কৰে। সংস্কৃতি বা পৰ্যটক একোজন ইতিহাস পঢ়িব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।